বন্ধু বান্ধবী সকল স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললৈ আজির এক নতুন ভিডিওত। আজির ভিডিওত অসমৰ শিক্ষিত নিবনুয়া যুবক যুবতী সকলৰ বাবে এটা ডাঙর সুখবর লৈ আহিছো। অসমৰ শিক্ষিত নিবনুয়া যুবক যুবতী সকলক সরকারৰ তৰফৰ ফালৰ পৰা 50,000 কোটি টকা দিয়া হ'ব আর্থিক সাহায্য। আৰু এই আর্থিক সাহায্যটো পাবৰ কাৰণে অসমৰ কোন সকল যুবক যুবতী এপ্লাই কৰিব পাৰিব আৰু এপ্লাইটো অনলাইনত কৰিব লাগিব নে অফলাইনত কৰিব লাগিব আৰু এই টকা 50,000 টকাখিনি আকৌ সরকারৰ ঘূৰাই দিব লাগিব নে নাই, এই সকলোখিনি কথা আমি আজি এই ভিডিওটোত বিস্তারিতভাবে আলোচনা কৰিম। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, এনেকুৱা নতুন নতুন খবৰবিলাক সবৰ আগত পাই থাকিবৰ বাবে। অসমৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে চৰকাৰৰ এক বিশেষ আঁচনি। অসমৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক সরকারে দিব আর্থিক সাহায্য 50,000 কোটি টাকা। আর এই টাকাখিনি অসমের কোন সকল নিবনুয়া যুবক যুবতীয়ে পাব, এই টাকাখিনি সরকার আগবাইছে। আর এই আর্থিক সাহায্যটা সরকার আগবাইছে কেবলমাত্র অসমের পিছপরা জনজাতি OBC ST যখন ক্যান্ডিডেট আছে তেওঁলোকে পাব। আর এই টাকাখিনি পোৱাৰ কারণে তোমালোকে এপ্লাই করব লাগিব। আর এপ্লাইয়ের ডেট যেহেতু লাস্ট ডেট যেহেতু 10 ডিসেম্বর আছিল, কিন্তু 10 ডিসেম্বর উকলি যাওয়ার পিছতো অসমের বহুতো শিক্ষিত নিবনুয়া যুবক যুবতীয়ে এপ্লাই করিব পৰা নাই তেওঁলোকৰ নিজৰ প্ৰপত্ৰ অভাৱৰ কাৰণে। সেই কাৰণে চৰকাৰে ইয়াৰ লাষ্ট ডেটটো বঢ়াই দি 21 ডিসেম্বৰলৈকে বঢ়াই দিছে। আৰু ইয়াৰ কাৰণে তোমালোকে অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমতে এপ্লাই কৰিব পাৰিবা। কিন্তু যদি তোমালোকে অফলাইন মাধ্যমত এপ্লাই কৰা তেনেহ'লে তোমাৰ হাতত বহুত সময় থাকিব লাগিব। কিন্তু এতিয়া যিহেতু সময় একেবাৰে কম, সেইকাৰণে তোমালোকে অনলাইন মাধ্যমত এপ্লাই কৰি দিবা। আৰু বহুতো ভাইমনে মোক কমেণ্ট কৰি কৈছিল যে এই টকাখিনি আকৌ চৰকাৰক ঘূৰাই দিব লাগিব নেকি। নাই, এই টকাখিনি তোমালোকে চৰকাৰক ঘূৰাই দিব নালাগে। আৰু এই টকাখিনি পোৱাৰ কাৰণে তোমাৰ কি কি ডকুমেণ্ট লাগিব, প্ৰথমে তুমি গ্ৰেজুৱেট হ'ব লাগিব, তুমি BA পাছ হ'ব লাগিব। দ্বিতীয়তে তুমি যিটো কাষ্টৰ কেণ্ডিডেট, যদি তুমি OBC কাষ্টৰ কেণ্ডিডেট হোৱা তেনেহ'লে তোমাৰ OBC কাষ্টৰ এটা চাৰ্টিফিকেট লাগিব। আৰু যদি তুমি ST কাষ্টৰ কেণ্ডিডেট হোৱা তেনেহ'লে তোমাৰ ST কাষ্টৰ যিটো চাৰ্টিফিকেট আছে সেইটো লাগিব। তৃতীয়তে তোমাৰ বয়সটো 25-45 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু যদি তুমি আৰু তোমাৰ যিটো বাৰ্ষিক আয়, বছৰ যিটো আয়, সেই আয়টো তোমাৰ 2 লাখতকৈ বেছি হ'ব নোৱাৰিব। 2 লাখ হ'লে তুমি 2 লাখতকৈ বেছি হ'লে তুমি এপ্লাই কৰিব নোৱাৰা বা তুমি টকাটো নোপোৱা। এই টকাটো কেৱলমাত্ৰ অসমৰ পিছপৰা জনজাতি ST OBC যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে চৰকাৰে এই আৰ্থিক সাহাৰ্যটো আগবঢ়াইছে। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিবা। আৰু এনেকুৱা নতুন নতুন খবৰবিলাক পা চবৰ আগত পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।